অভিভাৱকহীন যেন এটা ৰাষ্ট্ৰীয় ঘাইপথ, এটা ৰাষ্ট্ৰীয় ঘাইপথৰ যেন স্থায়ী অভিভাৱক নোহোৱা হৈছে। শুনিবলৈ আচহুৱা লাগিলেও এইষাৰ কথাই সঁচা। আপোনাক টিয়কৰ 37ন ৰাষ্ট্ৰীয় ঘাইপথৰ কথা ক'বলৈ লৈছোঁ। এই প্ৰতিষ্ঠান আহিছে, ঠিকাদাৰী প্ৰতিষ্ঠান গুচি গৈছে, আকৌ ঠিকাদাৰী প্ৰতিষ্ঠান আহিছে, ঠিকাদাৰী প্ৰতিষ্ঠান আঁতৰি গৈছে। কেন্দ্ৰীয় চৰকাৰৰ চৰম অৱহেলা আৰু ৰাজ্য চৰকাৰৰ চৰম উদাসীনতাই এতিয়া টিয়কবাসীক জ্বলাকলা খুৱাইছে। উজনিৰ যি 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ, তাত এই খামখিয়ালে বিৰাজ কৰিছে। NHIDCL কৰ্তৃপক্ষৰ চৰম গাফিলতিৰ বাবে ইটোৰ পাছত সিটোকৈ ঠিকাদাৰী প্ৰতিষ্ঠানে এতিয়া এৰিব লগা হৈছে কাম, যাৰ ফলত ঘাইপথ গুচি একো একোটা যেন পুখুৰী সদৃশ গাঁতৰহে সৃষ্টি হৈছে 37ন ৰাষ্ট্ৰীয় ঘাইপথটো। যোৰহাটৰ পৰা যি আজিলৈকে ৰাষ্ট্ৰীয় ঘাইপথ আছিলে 37ন ৰাষ্ট্ৰীয় ঘাইপথ, এইটো এটা আচলতে ৰাষ্ট্ৰীয় ঘাইপথ নহয়, এইটো এটা ভাইৰাছলৈ পৰিৱৰ্তন হৈ গ'ল ৰাস্তাটো। ইয়াত অহা যোৱা কৰা যাত্ৰীসকলে অত্যন্ত দুৰ্ভোগ আৰু যান্ত্ৰণা ভুগিবলগীয়া হৈছে। 2014 চনতে কাম আৰম্ভ হ'ল, আজি পৰ্যন্ত কিন্তু শেষ নহ'ল। আপোনাক কাষত দেখাই থকা এই দৃশ্যটো যথেষ্ট বেছি ভাইৰেল হৈছিলে। এই ফটোখন উন্নয়নৰ নামত ঢাক ঢোল কোবাই থকা এখন চৰকাৰৰ দিনত কেন্দ্ৰীয় চৰকাৰৰ চৰম অৱহেলা আৰু প্ৰতাৰণাৰ বাবে আৰু ৰাজ্য চৰকাৰৰ উদাসীনতাৰ কাৰণে এনেধৰণে জীয়াটো ভুগিব লগা হৈছে উজনিবাসীয়ে। 2014 চনতে সেই সময়ৰ বিভাগীয় মন্ত্ৰী নীতিন গাডকাৰীয়ে মুকলি কৰিছিল এই 4-লেনযুক্ত ঘাইপথছোৱা। কিন্তু 2014ৰ পৰা এতিয়া 2023 চনলৈকে 50% কাম আগবঢ়া নাই এই ৰাষ্ট্ৰীয় ঘাইপথটোত। 2014ৰ পৰা এতিয়ালৈকে 4টা প্ৰতিষ্ঠানে কামটো হাতত লৈ গা এৰা দিছে। শেহতীয়াকৈ চুইটি নামৰ প্ৰতিষ্ঠানটোও হাত দাঙিছে। এতিয়া এক প্ৰকাৰ অভিভাৱকহীন হৈছে এই ঘাইপথছোৱা। উজনি অসমৰ আয়ুস ৰেখা বুলি কয় এই ৰাষ্ট্ৰীয় ঘাইপথ। এই ৰাষ্ট্ৰীয় ঘাইপথটো 4-লেনযুক্ত ঘাইপথলৈ যিটো সম্প্ৰসাৰণ কৰাৰ যিটো প্ৰচেষ্টা চলিছিল 2014 চনত, এই গোটেই প্ৰচেষ্টাটো এতিয়া বগা হাতীত পৰিণত হৈছে। অসমৰ মানুহক কেন্দ্ৰীয় চৰকাৰে কিমান ঠগিব, অসমৰ মানুহে কিমান দুৰ্ভোগ ভুগিবলগীয়া হ'ব। 3টাকৈ কোম্পানী আহিলে, এই 3টা কোম্পানীৰ শেষৰটো এতিয়া যিটো কোম্পানীয়ে কাম কৰি আছে, বিজেতা এণ্ড চুইটি ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰাইভেট লিমিটেড, এই কোম্পানীটোৱে কিন্তু বৰ্তমান হাত দাঙি দিয়াৰ এটা ছবি পৰিলক্ষিত হৈছে। গৰাকীবিহীন হৈ পৰা এই ৰাষ্ট্ৰীয় ঘাইপথটোৰ এনেধৰণৰ যমৰ যাতনাৰ পৰা অতি শীঘ্ৰে উজনিবাসীক সকাহ দিবলৈ, ৰাজ্যবাসীক সকাহ দিবলৈ আহ্বান জনাইছে সচেতন লোকসকলে।